এতিয়ালৈকে তাৰ পাল ঘূৰি নাই কি কৰোঁ প্ৰভু কি কৰোঁ তুমি উভতি যাবলৈ ওলাইছিলা তুমি যে পলম কৰিলা পলম তুমি কৰিলা পলম তুমি কৰিলা বহুত পলম কৰিলা আজি অর্ধ বর্ষর পাশে মরণ তোমার মনত পড়ে বুজিছো বুজিছো মই ভালদৰে বুজিব পাৰিছো তুমি ভাবিছিলা মই চাৰুকাৰ অধিপতি হৈ তোমাক গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰি নহয় জানো সখা তুমি ভাবি দিলা চমৎকাৰ বিচাৰিছে তুমি কেনেকৈ ভাবিব পাৰিলা সখা মোৰ শৈশৱৰ লগৰীয়াক মই সিংহদ্বাৰৰ পৰা উভতি যাব লাগে তুমি শান্ত হোৱা মোৰ ভুল হৈছে ককা মোক ক্ষমা কৰি ক্ষমা বিচাৰি মোক লজ্জিত নকৰিবা সখা ব'লা সখা আমি ৰাজকাৰীলৈ যাওঁ ব'লা সখা নাই সখা মই ইয়াৰ পৰাই উভতি যাওঁ সখা তোমাৰ সাক্ষাৎ পালো যেতিয়া হনুমাই পৰম ধন্য সখা বুজা নাই তোমাৰ কথাৰ অৰ্থ সখা এই হেন তন্ত্ৰ
মলিয়ন বস্ত্র পরিধান তোমার কি হলো যাও চেতনা তোমার বন্ধু বর্গ স্তব কুটুম্ব সকলের সন্মুখে তুমি মুক্তি লাভ করিবলৈ এতিয়া জানো মোৰ দুখ নালাগিব তোমাৰ মানহানি হলে মই কেনেকৈ সহ্য কৰিম তুমি কিন্তু পূৰ্বৰ দৰে খৰচ হৈ আছা তোমাৰ আগমনত মোৰ মানহানি হ'ব কিয় তোমাৰ আগমনত মোৰ মান বৰ্ষৰ শতগুণে এতিয়াৰ পৰা তোমাৰ আৰু মোৰ বন্ধুত্বৰ সমস্ত জগতে দোহাই দিব সখা আৰু তুমি কেনেকৈ ভাবিব পাৰিলা সখা যে মই তোমাক সিংহদাৰৰ পৰা উভতি যাবলৈ দিম সখা নাই মই প্ৰায় উভতি যাম নাই সখা মই আৰু তোমাৰ কোনো কথাই শুনিব নোখোজো কোনো কিন্তু নাই সখা ব'লা সখা তোমাৰ স্বাগতৰ বাবে ৰাজ কাৰেঙৰ সকলোটি বাসিন্দা অপেক্ষাৰে পঠাই আছে ব'লা সখা ব'লা bola, papá. Bola. Bola, papá.